যোৱাকালি মই ৰুমেল অসম নে ৰুমল অসম নামৰ ব্যক্তিৰ পৰা এটা এখন ইমেইল পালোঁ। ইমেইলখন আলফাৰ ইমেইল, সংযুক্ত মুক্তি বাহিনী অসমৰ, আৰু তেওঁলোকে কৈছে যে প্ৰণৱ গগৈ আৰু ৰাম কুমাৰ নামৰ দুজন বিষয়াক কুইপ নামৰ এটা অইল ড্ৰিলিং অফিচাৰ, অইল ড্ৰিলিং কোম্পানীৰ অফিচাৰ দুজন, তেওঁলোকে আহি এই দুজন বিষয়াক অপহৰণ কৰিলে আৰু তাৰ বিনিময়ত কুইপৰ পৰা আপোনালোকে জানে 20 কোটি টকা দাবী কৰিলে। কুইপৰ বোধহয় দাম দৰ কৰি দিয়া নাই পইচাটো, দাম দৰ কি হৈছে নাই জনা হৈছে আমিতো জনা নাই, কিন্তু এতিয়া ঘোষণা কৰিছে যে 16 তাৰিখে চলাম সীমা পাৰ, সময়সীমা পাৰ হৈ যোৱাৰ পিছত এতিয়া বোলে এই দুজনক পৰ্যায়ক্ৰমে চূড়ান্ত ব্যৱস্থা লোৱা হ'ব। পৰ্যায়ক্ৰমে চূড়ান্ত ব্যৱস্থা কি এইটো ধৰিব পৰা নগ'ল। হয়তো এই নিৰীহ নিৰপৰাধ দুজন মানুহক চৰম শাস্তি অৰ্থাৎ মৃত্যুদণ্ড দিয়াৰ এটা ঘোষণা কৰিছে। এইটো অতি দুৰ্ভাগ্যজনক কথা। 90 দশকৰ দ্বিতীয় ভাগৰ পৰা অসমত প্ৰায় 10 বছৰমান ধৰি যি ভয়ানক অপহৰণ, ধন দাবী, হত্যাকাণ্ড আৰু তাৰ বিপৰীতে সেনাবাহিনীৰ ভয়ংকৰ উপদ্ৰৱ, এইবোৰৰ পৰা আমি লাহে লাহে মুক্তি পাবলৈ ধৰিছোঁ। এতিয়া লাহে লাহে সেই অধ্যায় মানুহে পাহৰিয়ে পেলাইছে আৰু এই সময়ত সেইটো অধ্যায়ৰ পুনৰাবৃত্তি হ'বলৈ যোৱা দেখি মই অতি চিন্তিত আৰু ক'বলৈ গ'লে মৰ্মাহত। এই দুজন বিষয়া এটা কোম্পানীৰ বিষয়া, কোম্পানীটোৰ নীতি কাম কাজ তেওঁলোকে নিৰ্ধাৰণ নকৰে, গতিকে তেওঁলোক দুজন এই কোম্পানীটোৰ কাম কাজৰ কাৰণে কিয় দায়ী হ'ব মই ধৰিব পৰা নাই। আৰু ই অসমৰ কি উপকাৰ সাধিব সেইটোও মোৰ কাৰণে পৰিষ্কাৰ নহয়, বৰঞ্চ ই অসমৰ মানুহক যথেষ্ট কষ্ট দিব। ইতিমধ্যে প্ৰণৱ গগৈৰ পৰিয়াল, ৰাম কুমাৰৰ পৰিয়ালে অকবিহ্বল হৈ টিভিৰ পৰ্দাত যিবোৰ কন্দা কটা কৰিছে, শোক প্ৰকাশ কৰিছে আৰু কাটৰ আহ্বান জনাইছে পৰেশ বৰুৱালৈ, সেইবোৰ সকলোৱে দেখিছে আৰু দেখি ময়ো অত্যন্ত বিচলিত হৈছোঁ, মৰ্মাহত হৈছোঁ। গতিকে মই ভাবোঁ যে এইটো কোনো এটা অৰ্থপূৰ্ণ কথা নহয়, এটা অৰ্থহীন ভয়ানক ঘটনা হ'বলৈ গৈছে আৰু জানি শুনি এই কামটো কৰা হৈছে। ইয়াক ধিক্কাৰ দিয়াৰ বাহিৰে মই অন্য ভাষা বিচাৰি নাপালোঁ। আৰু মই পৰেশ বৰুৱা ডাঙৰীয়াক আহ্বান কৰি জনাইছোঁ, তেওঁ যাতে এই ধৰণৰ দাবী নকৰি চৰকাৰৰ লগত এটা বুজাপৰা কৰিবৰ কাৰণে অন্য ধৰণৰ বিনিময়ৰ কথা তেওঁ নিশ্চয় ভাবিব পাৰিলে, যেনে ধৰক কা আন্দোলনত যিসকল বন্দী কাৰাগাৰত আছে তেওঁলোকক বিনা চৰ্তে তুৰন্তে মুক্তি দিবলৈ চৰকাৰৰ ওচৰত দাবী জনাব পাৰিলে। সেইবোৰ নকৰি দুজন নিৰীহ মানুহ ধৰি নি তেওঁলোকক চৰম শাস্তি দিয়াৰ যিটো ইংগিত দিছে সেইটো কোনো সাধাৰণ দয়াময় থকা মানুহক আকৃষ্ট নকৰিব আৰু
তেওঁলোকৰ শ্ৰদ্ধা নিশ্চয় উদ্বেগ নকৰে। গতিকে এই গোটেই ঘটনাটো মোৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক, শোকাবহ আৰু অসমৰ কাৰণে ক্ষতিকৰ। গতিকে মই এতিয়াও পৰেশ বৰুৱা ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, তেওঁ যাতে নতুনকৈ কথাটো চিন্তা কৰি চৰকাৰৰ লগত যি ধৰণৰ বাৰ্গেনিং কৰিব লাগে সেইটো কৰক তেওঁ। এই দুজন মানুহৰ বা অন্যান্য মানুহৰ প্ৰাণৰ বিনিময়ত যাতে তেওঁলোকে তেওঁলোকৰ যিবোৰ মানে বুজিব নোৱাৰা আঁচনি সেইবোৰ কাৰ্যকৰী কৰিবলৈ নাযায়, এয়ে মই তেওঁৰ ওচৰত আহ্বান। আৰু মই অসমৰ ৰাইজকো আহ্বান দিম যে আপোনালোকে এই কাণ্ডক প্ৰতিবাদ কৰক আৰু এনেকুৱা ধৰণৰ কাম যাতে ভৱিষ্যতে নকৰে তাৰ কাৰণে পৰেশ বৰুৱা ডাঙৰীয়া, সংযুক্ত মুক্তি বাহিনীক আহ্বান জনাওঁ, অনুৰোধ জনাওঁ। ধন্যবাদ।